মই মৃণাল ভাগৱতী মোৰ আজিৰ এই ভিডিঅ'টো মই ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰস্তুত কৰিছোঁ এই ভিডিঅ'টোত মই তোমালোকৰ বিজ্ঞানৰ পাঠ্যপুথিৰ দুই নম্বৰ অধ্যায় অৰ্থাৎ আমাৰ চাৰি অকাষৰ পদাৰ্থবোৰ বিশুদ্ধনে এই অধ্যায়টোৰ বিষয়ে কিছু কথা আলোচনা কৰিম এই অধ্যায়টোৰ লগত জড়িত এইটো মোৰ তিনি নম্বৰ ভিডিঅ' ইয়াৰ আগতে মই দুটা ভিডিঅ' তোমালোকৰ কাৰণে প্ৰস্তুত কৰিছ তেতিয়াহ'লে এই ভিডিঅ'টো মই দুই নম্বৰ ভিডিঅ'টো য'ত শেষ কৰিছোঁ তাৰ পৰা আজি আৰম্ভ কৰিবলৈ ওলাইছোঁ এতিয়া চোৱা আমি ইয়াত তৰলৰ পৃথকীকৰণৰ আমি ইয়াত মিশ্ৰণৰ পৃথকীকৰণৰ বিষয়ে চাম এতিয়া আমি কেনেকুৱা মিশ্ৰণ লৈছোঁ দুটা তৰলৰ মিশ্ৰণ লৈছিলোঁ আমি আগৰ ভিডিঅ'টোতো দুটা তৰলৰ মিশ্ৰণ লৈছিলোঁ কিন্তু কেনেকুৱা তৰল আছিল পৰস্পৰ মিহলি নোহোৱা মনত পেলোৱা আমি কি তৰলৰ আমি কি মিশ্ৰণৰ উদাহৰণ লৈছিলোঁ পানী আৰু কেৰাচিন তেল মিক্স নহয় গতিকে তেনেকুৱা তৰল আমি কেনেকৈ তেনেকুৱা মিশ্ৰণ কেনেকৈ পৃথক কৰিব লাগে সেই বিষয়ে আমি আগৰ ভিডিঅ'ত জানি লৈছোঁ এতিয়া আমি দুটা এনেকুৱা তৰল মিক্স কৰিছোঁ যি দুটা মিহলি হৈ যায় এতিয়া আৰু ইয়াত আমি যোনটো এক্সাম্পল লৈ পিনে চাব বিচাৰিছোঁ সেইটো হৈছে পানী আৰু এচিটন আমি পানী আৰু এচিটন লগ লগাইছোঁ তেতিয়া দুয়োটা পৰস্পৰ কি হৈ যায় মিহলি হৈ যায় এতিয়া আমি পানী আৰু এচিটন পৃথক কৰিব লাগে বেলেগ বেলেগ কৰিব লাগে এই কামটো আমি কেনেকৈ কৰিম ইয়াৰ কাৰণে তোমালোকৰ যোনটো পদ্ধতি প্ৰয়োগ কৰিব লাগিব সেইটো হৈছে পাটন পদ্ধতি এতিয়া চোৱা এই চিত্ৰটো তোমালোকৰ কিতাপতে দিয়া আছে প্ৰথমতে কি ক'ব কৰিব লাগিব এই এটা পাটন ফ্লাস্ক এই পাটন ফ্লাস্কটোত তোমালোকে পানী আৰু এচিটনৰ মিশ্ৰণটো লৈ ল'ব লাগিব তাৰপিছত তাক তোমালোকে কি কৰিব লাগিব গৰম কৰিব লাগিব গৰম কৰিলে এচিটনখিনি প্ৰথমতে কি হ'ব বাষ্প হ'ব যিহেতু তাৰ বইলিং পইণ্ট কম যিহেতু তাৰ উত্তংক কম গতিকে সি প্ৰথমতে কি হ'ব বাষ্প হ'ব আৰু তাৰ উত্তলাংক উষ্ণতাটো পাইছে নে নাই সেইটো আমি কেনেকৈ গম পাম এই থাৰ্মমিটাৰটো চাই পিনে গম পাই যাম ইয়াত এটা থাৰ্মমিটাৰ ৰখা হৈছে তাৰপিছত এচিটনৰ বাষ্পবিলাক এই যে শীতক যন্ত্ৰটো আছে অৰ্থাৎ এইখিনি চোৱা মাজত নলী এডাল আছে আৰু চাৰিওপিনে কি ৰখা হৈছে পানী ৰখা হৈছে এই নলিডালৰ মাজেৰে যেতিয়া বাষ্্পবিলাক যাব যিহেতু তাৰ চাৰিওপিনে কি ৰাখিছোঁ পানী ৰাখিছোঁ গতিকে বাষ্্পবিলাক ঠাণ্ডা হ'ব ঠাণ্ডা হোৱাৰ পিছত সি তৰল হ'ব হোৱাৰ পিছত ইয়াত টপা টপে পৰিব অৰ্থাৎ আমি এচিটনখিনি পাই যাম আৰু এই পাটন ফ্লা ফ্লাস্কটোৰ ভিতৰত আমাৰ পানীখিনি থাকি যাব এনেকৈ আমি পানী আৰু এচিটনৰ মিশ্ৰণ এটা পৃথক কৰিব পাৰোঁ আৰু পদ্ধতিটো কি আছিল পাটন পদ্ধতি পদ্ধতিটো আছিল আমাৰ পাটন পদ্ধতি এতিয়া চোৱা দুটা মিশ্ৰণীয় তৰলৰ উপাদানবোৰ যদি বিয়োজিত নোহোৱাকৈ বাষ্পীভূত হয় আৰু ইহঁতৰ উতল অংকৰ মাজত যথেষ্ট পাৰ্থক্য থাকে তেন্তে তৰলকেইটা পাতন প্ৰক্ৰিয়াৰে পৃথক কৰিব পাৰি তেতিয়াহ'লে পাতন প্ৰক্ৰিয়াৰে আমি কেনেকুৱা তৰল পৃথক কৰিব পাৰোঁ দুটা এনেকুৱা তৰল যি মিহলি হয় কিন্তু ইহঁতক গৰম কৰিলে যেতিয়া বাষ্্পীভূত হ'ব তেতিয়া তৰলকেইটা কি নহয় বিয়োজিত নহয় ইহঁতে ভাঙি নাযায় ইহঁতৰ বিয়োজিত নোহোৱাকৈ যদি থাকে সেইটো এটা চৰ্ত আৰু আনটো চৰ্ত কি যি দুটা তুমি তৰল লৈছা সেই দুটাৰ উতলংকৰ মাজত যথেষ্টখিনি কি থাকিব লাগিব পাৰ্থক্য থাকিব লাগিব তেতিয়াহ'লে তুমি পাতন প্ৰক্ৰিয়াৰে পৃথক কৰিব পাৰিবা এতিয়া আমি বেলেগ এটা কেছ কনচিডাৰ কৰোঁ বিবেচনা কৰোঁ এইটো কি যে আমি এনেকুৱা তৰল ললোঁ যে ইহঁতৰ উতলংকৰ মাজত যথেষ্ট পাৰ্থক্য নাই গতিকে যিহেতু ইহঁতৰ উতলংকৰ মাজত যথেষ্ট পাৰ্থক্য নাই গতিকে পাতন প্ৰক্ৰিয়াৰে এই তৰল আমি পৃথক কৰিব নোৱাৰোঁ গতিকে এই পৰস্পৰ মিহলি হোৱা তৰল আমি কি প্ৰক্ৰিয়াৰে পৃথক কৰিম এতিয়া ইয়াৰ কাৰণে তুমি কি কৰিব লাগিব এই পাতন প্ৰক্ৰিয়াটোক আৰু অলপ উন্নত কৰিব লাগিব হা উন্নত কৰিলে এই প্ৰক্ৰিয়াটো হৈ যাব আংশিক পাতন প্ৰক্ৰিয়া গতিকে আংশিক পাতন প্ৰক্ৰিয়াটো আমি ক'ত প্ৰয়োগ কৰিম তোমালোকক কিতাপত কি দিছে চাই লোৱা দুই বা ততোধিক পৰস্পৰ মিহলি হোৱা তৰলৰ উতলংকৰ পাৰ্থক্য টুৱেণ্টি ফাইভ কেলভিনতকৈ কম হ'লে সিহঁতক পৃথক কৰিবলৈ আংশিক পাতন পদ্ধতি প্ৰয়োগ কৰা হয় গম পালা আংশিক পাতন পদ্ধতি কেতিয়া প্ৰয়োগ কৰা হ'ব তুমি যি দুটা মিহলি হোৱা তৰল লৈছা সেই দুটাৰ উতল অংকৰ পাৰ্থক্য যদি টুৱেণ্টি ফাইভ কেলভিনতকৈ কম হয় তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব আংশিক পাতন প্ৰক্ৰিয়া প্ৰয়োগ কৰিব লাগিব বেছি থাকিলেতো আমি পাতন প্ৰক্ৰিয়াই কৰিলোঁ হয় আচ্ছা এতিয়া চোৱা এইটোৰ প্ৰয়োগ খাৰুৱা তেলৰ পৰা পেট্ৰলিয়ামজাত পদাৰ্থবোৰবোৰৰ সধন পেট্ৰলিয়ামজাত পদাৰ্থবোৰ সাধনৰ দ্বাৰা পৃথক কৰিবলৈ আংশিক পাতন পদ্ধতি ব্যৱহাৰ কৰা হয় এতিয়া নেক্সট যোনটো এটা ইম্পৰ্টেণ্ট কথা মই ক'ব বিচাৰিছোঁ দুটাৰ পাৰ্থক্যটো কি চাই ল'বা পাটন পদ্ধতি আৰু আংশিক পাতন পদ্ধতিৰ মাজত পাৰ্থক্য কি আংশিক পাটন পদ্ধতিটো মই ক'লোঁ যে অলপ উন্নত ইয়াত আৰু কিছু বস্তু আছে তেতিয়াহ'লে ইয়াত অতিৰিক্তকৈ কি আছে আংশিক পাতন এইটো চৰি এইটো আংশিক পাতন স্তম্ভ এটা আছে এটা আংশিক পাতন স্তম্ভ থাকিব এতিয়া এই আংশিক পাতন স্তম্ভটোনো কি আংশিক পাতন স্তম্ভটো কি এডাল নলী সেই নলীৰ ভিতৰত কিছুমান কাছৰ মণি থাকে বুজি পাইছেনে নলীটো কাছৰ মণিৰে পূৰ্ণ হৈ থাকে এতিয়া কাছৰ মণিবিলাকেৰে নলীডাল কিয় পূৰ্ণ কৰা হৈছে লাভ কি হ'ব কাছৰ মণিৰে যেতিয়া নলীডাল পূৰ্ণ কৰা হয় তেতিয়াহ'লে বাষ্্পবিলাক যেতিয়া ওপৰলৈকে যাব তেতিয়াহ'লে সি এই কাছৰ মণিবিলাকৰ মাজেৰে যাব লগা হয় কাছৰ মণিবিলাকে বাষ্পবিলাকক ওপৰলৈ যোৱাত কি কৰিব বাধা প্ৰদান কৰিব ফলত এই বাষ্পবিলাক চেঁচা হোৱাত চেঁচা হৈ ঘনীভূত হোৱাত কি হয় সহায় সহায় কৰে কাছৰ মণিবিলাকে বাষ্্পবিলাকক চেঁচা হৈ খনিভূত হোৱাত সহায় কৰে অৰ্থাৎ তুমি এনেকৈ ক'ব পাৰা যে চেঁচা হোৱাৰ কাৰণে কাছৰ মণিবিলাকে কি পৃষ্ঠকালী প্ৰদান কৰে বাষ্পক আচ্ছা এইটো গম পালা তেতিয়াহ'লে এতিয়া আমি চিত্ৰটো চাই লওঁ চোৱা কোনখিনি বেলেগ মই সেইখিনি মাৰ্ক কৰি দিছোঁ এইখিনি বেলেগ বাকীখিনি আগৰ দৰে এইখিনিত আমাৰ আংশিক পাটন স্তম্ভটো আছে হা বাকীখিনি একেই আচ্ছা এতিয়া আমি যদি তৰল দুটাৰ উষ্ণতাৰ পাৰ্থক্য যদি টুৱেণ্টি ফাইভ কেলভিনতকৈ কম হয় তেনেক্ষেত্ৰত যদি আমি আংশিক পাতন পদ্ধতি প্ৰয়োগ নকৰি পিনে পাতন পদ্ধতি প্ৰয়োগ কৰিলোঁ হয় তেতিয়া আমাৰ কি প্ৰব্লেম হ'ল হয় কি সমস্যা হল হয় তেতিয়া কি সমস্যা হ'ল হয় গম পাইছানে দুইটাৰে দুইটাৰে গ'ল হয় যিহেতু সিহঁতৰ উত্তল অংকৰ মাজত পাৰ্থক্যটো একেবাৰে কম গতিকে তুমি পৃথক পৃথককৈ দুইটা তৰল পোৱাটো তেনে ক্ষেত্ৰত সম্ভৱপৰ নহলহেতেন যাৰ কাৰণে আমি আংশিক পাতন পদ্ধতিৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হৈছে যিহেতু পৰস্পৰ মিহলি হোৱা তৰল কেইটাৰ উতল অংকৰ পাৰ্থক্য টুৱেণ্টি ফাইভ কেলভিনতকৈ কি হয় কম হয় ঠিক আছে বাকীখিনি একে পাটন পদ্ধতিৰ দৰে গতিকে এইখিনি মই আৰু ৰিপিট নকৰোঁ আচ্ছা এতিয়া চোৱা বায়ুৰ পৰা বিভিন্ন গেছবিলাক কেনেদৰে পাব পাৰি বায়ু এবিধ মিশ্ৰণ গেছীয় মিশ্ৰণ তোমালোকে জানা ইয়াত বিভিন্ন ধৰণৰ গেছ থাকে অক্সিজেন কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন আয়গন আৰু লগতে কিছুমান সম্ভ্ৰান্ত গেছবিলাকো আছে এতিয়া বায়ুৰ উপাদানবোৰ আংশিক পাতনৰ দ্বাৰা পৃথক কৰিব পাৰি কেনেকৈ কৰিব পাৰি তাৰ এটা ৰৈক্ষিক চিত্ৰ তোমালোকক দিছে প্ৰথমত তোমালোকে কি ল'লা বায়ু ল'লা এতিয়া সেই বায়ুখিনিৰ চাপটো কি কৰিব লাগিব কমাব লাগিব আৰু উষ্ণতা কমাই পিনে বায়ুখিনি চেঁচা কৰা হৈছে তেতিয়া বায়ুখিনি কি অৱস্থালৈ আহিব তৰল অৱস্থালৈ আহিব এতিয়া আংশিক পাতন স্তম্ভত লাহে লাহে গৰম হ'বলৈ দিয়া এতিয়া এই তৰল বায়ুখিনিক তোমালোকে কি কৰিব লাগিব আংশিক পাতন স্তম্ভত লাহে লাহে কি কৰিবলৈ দিব লাগিব গৰম হ'বলৈ দিব লাগিব তেতিয়াহ'লে পাতন বিভিন্ন উচ্চতাত গেছবোৰ কি হ'ব পৃথক হ'ব তুমি যদি এইখিনি কাম কৰা তেতিয়াহ'লে আমি আমাৰ আংশিক পাটন স্তম্ভত লাহে লাহে গৰম কৰিলে গেছবিলাকে নিজৰ উতল অংক অনুসৰি স্তম্ভৰ বিভিন্ন উচ্চতাত পৃথক হৈ পৰিব উতলাংকবিলাক তোমালোকৰ কিতাপত দিয়া আছে চাই ল'বা হা অক্সিজেনৰ উতলাংক আৰ্গনৰ উতল উতলাংক নাইট্ৰজেনৰ উতলাংক দিয়া আছে চাই ল'বা এইখিনি তোমালোকে তেতিয়াহ'লে মই আশা কৰোঁ তোমালোকে এই কথাখিনি বুজি পাইছা আৰু মোৰ মই এতিয়া নেক্সট পইণ্টটোলৈকে যাব বিচাৰিছোঁ ইয়াত চোৱা আমি অশুদ্ধিযুক্ত কপাৰ ছালফেটৰ পৰা বিশুদ্ধ কপাৰ ছালফেট পাব লাগে এই কামখিনি আমি কৰিব লাগে আৰু এই কামখিনি আমি যিটো প্ৰক্ৰিয়াৰ দ্বাৰা কৰিম সেইটো হৈছে স্ফটিকীকৰণ প্ৰক্ৰিয়া খ্ৰীষ্টেলাইজেশ্যন হাত কি কৰা হৈছে যে চীনা মাটিৰ পাত্ৰ এখনত তোমাৰ চীনা মাটিৰ পাত্ৰ এখনত পাঁচ গ্ৰাম অশুদ্ধিযুক্ত কপাৰ ছালফেট ল'ব দিছে চীনামাটিৰ প্লেট এখন লৈছা লৈ পিনে তাত পাঁচ গ্ৰাম কি লৈছা কপাৰ ছালফেট লৈছা কেনেকুৱা কপাৰ ছালফেট লৈছা য'ত অশুদ্ধি মিহলি হৈ আছে ইয়াক নিম্নতম আয়তনৰ পানীত দ্ৰবীভূত কৰা কম পানীত দ্ৰবীভূত কৰি লোৱা এই অশুদ্ধিযুক্ত কপাৰ ছালফেটখিনি তাৰপিছত তোমালোকৰ কপাৰ ছালফেটখিনি কি কৰিব দিছেকিব দিছে চেকিলে কি হ'ব পানীত দ্ৰবীভূত নোহোৱা অৰ্থাৎ যিবিলাক অদ্ৰৱণীয় ঔষধি আছে সেইবিলাক তুমি চেকি পৃথক কৰিব পাৰিবা তাৰপিছত কি কৈছে কপাৰ ছালফেটৰ দ্ৰবটো দ্ৰবণটো বাষ্্পীভূত কৰি আয়তন কমোৱা এই যে কপাৰ ছালফেটৰ দ্ৰৱণটো ল'লা সেইটো কিছু পৰিমাণে বাষ্্পীভূত কৰি তাৰ আয়তন কমোৱা আৰু তাক কি কৰি তোলা সম্পৃক্ত কৰি তোলা আচ্ছা সম্পৃক্ত কৰি ল'লা সম্পৃক্ত শব্দটোৰ অৰ্থ মই আগৰ ভিডিঅ'ত তোমালোকক কৈয়ে দিছোঁ আচ্ছা এতিয়া চোৱা তাৰপিছত দ্ৰৱণটো ফিল্টাৰ কাগজেৰে থাকি ঠাণ্ডা হ'বলৈ দিয়া এতিয়া এই সম্পৃক্ত দ্ৰব্যটোক কি কৰা হৈছে ফিল্টাৰ কাগজ এখনেৰে থাকি যাতে তাত বাহিৰৰ পৰা একো পৰিব নোৱাৰে ঠাণ্ডা হ'বলৈ দিয়া লৰ চৰ নকৰাকৈ এদিন তুমি তেনেকৈ ৰাখি দিয়া তাৰপিছত এদিন পিছত তুমি কি দেখিবা পাত্ৰত কপাৰ ছালফেটৰ স্ফটিক জমা হোৱা দেখিবলৈ পাবা গতিকে পাত্ৰত তুমি কি পাবা কপাৰ ছালফেটৰ স্ফুটিক খ্ৰীষ্টেল পাই যাবা আৰু এই পদ্ধতিটো আহিছে স্ফুটিকীকৰণ পদ্ধতি আচ্ছা তেতিয়াহ'লে স্ফটিকীকৰণ পদ্ধতিটো তোমালোকে থুলমূলকৈ গম পালা এতিয়া চোৱা আমি যে স্ফটিকীকৰণ পদ্ধতিটো ব্যৱহাৰ কৰিলোঁ এইটো নকৰি দেখোন আমি বাচপী ভৱন যোনটো পদ্ধতি আছিল সেইটোও প্ৰয়োগ কৰিব পাৰিলোহেঁতেন নিশ্চয় স্ফটিকীকৰণ কৰিছোঁ মানে ইয়াৰ কি কিবা এডভানটেজ থাকিব লাগিব হা এতিয়া এই এডভানটেজখিনি তোমালোকে চাই লোৱা এইখিনি তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট এ এডভানটেজখিনি কি শুষ্ক হোৱালৈকে তপতালে কিছুমান গোটা পদাৰ্থ বিয়োজিত আৰু কিছুমান যেনে চেনী কলা পৰে তুমি যদি এই দ্ৰব্যখিনি একেবাৰে শুকান হোৱালৈকে যদি তপতাই থকা মানে দ্ৰাৱকখিনি পূৰা গুচি যোৱালৈকে দ্ৰাৱসখিনি পূৰা গুচি গ'ল আৰু দ্ৰাৱক দ্ৰব্যখিনি একেবাৰে যাতে শুকান হৈ পৰে তেনেকুৱা এটা অৱস্থালৈকে যদি তপোৱা তপতোৱা তেনে ক্ষেত্ৰত কি হ'ব পাৰে এটা ভয় আছে কি যে তোমাৰ এই দ্রব্যটো বা গোটা পদার্থটো কি হৈ যাব পাৰে বিয়োজিত হৈ যাব পাৰে বা কিছুমান ক্ষেত্ৰত কি হ'ব পাৰে এই গোটা পদার্থটো কলা পৰি যাব পাৰে যেনকৈ এক্সাম্পল তোমালোক কি কৈছে সেনি সেনিৰ ক্ষেত্ৰত একেবাৰে হুকান হোৱালৈকে যদি সেনিকেনি তুমি গৰম কৰিবলৈ যোৱা তেতিয়া হলে কি হ'ব সেনিকেনি কলা হৈ পৰিব তার পিছত দ্ৰবন্তত কিছুমান অশুদ্ধি থাকি যাব পাৰে বাষ্্পীভূত কৰিলে এইবোৰে গোটা পদাৰ্থক দূষিত কৰিব পাৰে কি হ'ব পাৰে তুমি যদি বাষ্্পীভৱন প্ৰক্ৰিয়াটোৰ সহায় লোৱা তেতিয়াহ'লে কি হ'ব তোমাৰ এই যে লাষ্টত যোনখিনি গোটা পদাৰ্থ পাবা তাত কিছু অশুদ্ধ অশুদ্ধি মিহলি হৈ থাকিব পাৰে গতিকে এই দুটা হৈছে বাষ্পীভৱনৰ ডিচএডভানটেজ যাৰ কাৰণে আমি বাষ্্পীভৱন নকৰোঁ স্ফটিকীকৰণ কৰিম গতিকে স্ফটিকীকৰণ যেতিয়া আমি কৰিব যাওঁ আমি একেবাৰে শুকান হোৱালৈকে হা পটোৱাৰ প্ৰয়োজন নাই হয়নে স্ফটিকীকৰণত আমি একেবাৰে শুকান হোৱালৈকে টপতোৱাৰ প্ৰয়োজন নাই আৰু স্ফটিকীকৰণত দুই নম্বৰ এডভানটেজটো কি হ'ব যোনটো বাষ্পীভৱনৰ ডিচএডভানটেজ সেইটোৱে হ'ব তোমাৰ স্ফটিকীকৰণৰ এডভানটেজ বাষ্্পীভৱনৰ ডিচএডভানটেজ কি কি ইয়াত ঔষধ দি থাকিব পাৰে কিন্তু স্ফটিকীকৰণত যেতিয়া তুমি লৰ চৰ নোহোৱাকৈ দ্ৰবণটো থৈ দিছিলা তেতিয়া এদিন পিছত স্ফটিকবিলাক পাইছিলা সেই স্ফটিকখিনিত কিন্তু অশুদ্ধি নাথাকে যদি অশুদ্ধি থাকে সেইটো সেই তৰলখিনিতে থাকি যাব হা সেইটো আৰু কপাৰ ছালফেটৰ লগত মিক্স হৈ নাথাকে গতিকে এই দুটা হৈছে সুবিধা আমাৰ স্ফটিকীকৰণৰ গতিকে স্ফটিকীকৰণ বাষ্পেয়ী ভৱনতকৈ বেছি ভাল তাৰ সপক্ষে যদি যুক্তি দিব লাগে তোমালোকে এই দুটা কথা ক'ব লাগিব এতিয়া তোমালোকৰ স্ফটিকীকৰণৰ ব্যৱহাৰ ক'ত কৰিব পাৰি সাগৰৰ পানীৰ পৰা পোৱা নিমখ বিশুদ্ধিকৰণত অশুদ্ধিযুক্ত ফিটকাৰীৰ পৰা পোৱা বিশুদ্ধ স্ফটিক আহৰণত এইবিলাক হৈছে ব্যৱহাৰবিলাক তোমালোকে এইখিনি কথা চাই ল'বা ত' আজিৰ ভিডিঅ'টো মই ইয়াতে তেনেহ'লে শেষ কৰিলোঁ